নমস্কাৰ ফেচবুক তথা ইউটিউবৰ বন্ধু বান্ধৱীসকল, মই আজি ঘৰত থকাৰ কাৰণে ভাবিলোঁ এটা সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ বাবে টিউটৰিয়েল এটা ভিডিঅ' মেকিং কৰোঁ। তো এইমাত্ৰ মই এটা কাৰ্টুন ছবি সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ বাবে টিউটৰিয়েল, যিবিলাক নেকি সৰু সৰু ল'ৰা ছোৱালীবিলাকে শিকিব পাৰিব, সেই এটা উদ্দেশ্যে মই এটা ছবি বনাবলৈ যাই আছোঁ। যদি ভিডিঅ'টো ভাল লাগে বা আপোনালোকে যদি ভাবে যে ভিডিঅ'টো আপোনালোকৰে ল'ৰা ছোৱালীবিলাকৰ উপকাৰত আহিব, তেনেহ'লে এটা লাইক, কমেণ্ট আৰু ক্ৰিয়েটিভ কেনভাছ আৰ্ট পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব। ধন্যবাদ, আৰু ভিডিঅ'টো চাই থাকক কেনেকৈ কি।